Good morning. তোমালোকে যিকেইটা প্ৰশ্ন দিছিলোঁ উত্তৰকেইটা মই লিখি পঠাইছিলোঁ আৰু কিছু উত্তৰ চাইছিলোঁ দেখিছিলোঁ যে কোনোবা এজন বা দুজনহে গোটেইখিনি শুদ্ধ হৈছে সেইকাৰণে মই গোটেই উত্তৰখিনি লিখি পেলাই পঠাইছিলোঁ কুৱেশ্যন 1 আৰু 2 উত্তৰকেইটা মই বেলেগকৈ লিখিব পাৰি মই তলত নোটটো লিখি দিছিলোঁ বেলেগ বেলেগ কিতাপত অকণমান বেলেগ বেলেগ ধৰণে লিখা থাকে যিকোনো ধৰণে লিখিলে হ'ল খালি শুদ্ধ হ'ব লাগে ঠিক আছে তাৰ আগৰ ক্লাছটোত আমি যেটো কৰি আছিলোঁ সেইটো হ'ল uniform motion and non-uniform motion. Uniform motion is quite simple. When a body moves with unchanging velocity, the motion is uniform. Aru, when a body moves with changing velocities, the motion is non-uniform. Aru, in case of non-uniform motion, kisuman kotha, kisuman questions ahe, jibila uniform motion etc. nahe. When the body moves with changing velocity, we may be asked to find the velocity of the body 5 seconds or 5 minutes after the body starts its journey. আৰম্ভ কৰাৰ পৰা 5 মিনিট পিছত বা 5 সেকেন্ড পিছত বা 2 ঘণ্টা পিছত গাড়ীখনৰ বেগ কিমান আমাক সুধিব পাৰে এটো আমাৰ জানিবলৈ মন যাব পাৰে তেনেকুৱা ক্ষেত্ৰত আমি কি কৰিম যেতিয়া এটা বিশেষ মুহূৰ্তত আমাক ভেলোসিটিৰ দৰকাৰ হয় প্ৰথমতে আমি গ্ৰাফটো আঁকি লম তোমালোকে জানাই যে যেতিয়া মোশনটো নন ইউনিফৰ্ম হয় গ্ৰাফটো বেকা হয় ষ্ট্ৰেইট নহয় এনেকুৱা সাইন x গ্ৰাফটো এনেকুৱা ধৰণৰ হয় বা এনেকুৱা ধৰণৰ হয় মুঠতে গ্ৰাফটো বেকা হয় আমি ধৰা এইটোৰ লগতে এতিয়া আলোচনাটো কৰিম এইটো যেনিবা 1 সেকেন্ড এইটো যেনিবা 2 সেকেন্ড এইটো যেনিবা 3 সেকেন্ড এতিয়া আমি যেনিবা উলিয়াব খুজিছো আৰম্ভ কৰাৰ পৰা 2 সেকেন্ড পাছত বস্তুটোৰ বেগ কিমান এতিয়া 2 সেকেন্ডটো মাজত পৰাকৈ আমি এটা টাইম ইন্টাৰভেল চুজ কৰো we choose a time interval in such a way that the instant in question lies at the center of the interval আমি এই টাইম ইন্টারভেলটোকে যদি লওঁ 1 সেকেন্ডৰ পৰা 3 সেকেন্ডলৈ যে 2 সেকেন্ডটো ইয়াৰ চেণ্টাৰত আছে গতিকে এই ইন্টাৰভেলটোকে আমি লওঁ 1 সেকেন্ডৰ পাছত বস্তুটোৰ ডিসপ্লেসমেন্ট হ'ল ইমানখিনি বস্তুটোৰ পজিশন আৰু টাইম দুইটাকে একেলগে ৰিপ্ৰেজেন্ট কৰা বিন্দুটো হ'ব এইটো যেনিবা পইণ্ট পি আৰু 3 সেকেন্ডৰ পাছত বস্তুটোৰ position or time represent for a bindu to hobo a2 the time interval to hold a2 displacement hold a2 the displacement delta x or interval to hold delta t এতিয়া আমি ডেল্টা x বাই ডেল্টা t যদি কৰো তেতিয়াহলে আমি কি পাম delta x is the displacement in the time interval delta t so displacement by the time interval this is the average velocity during the interval delta t average velocity এতিয়া আমাৰ অবজেক্টিভ টু এভাৰেজ ভেলোসিটি উলিওৱা নহয় আমাক লাগে ভেলোসিটি এক্স্যাক্টলি আফটাৰ 2 সেকেন্ডস হেতু কাৰণে আমি কি কৰো এই টাইম ইন্টাৰভেলটো আমি যদি সৰু কৰি আনি থাকো if we make the time interval as short as small as possible time সময়ৰ ব্যৱধানটো যদি সৰু কৰি আনি থাকো ঠেক কৰি আনি থাকো তেতিয়াহলে ultimately it becomes a moment it becomes an instant of time
সেইকাৰণে এই ৰেচিঅ'টো ডেল্টা এক্স বাই ডেল্টা টি এই ৰেচিঅ'টোৰ ভেলুটো যদি উলিয়াওঁ আফটাৰ উই মেক ডেল্টা টি এজ স্মল এজ পচিবল সেইটোত আমি অংকত লিখোঁ এনেকৈ মানে এই ৰেচিঅ'টোৰ লিমিটিং ভেলুটো এইটো LIM it stands for limit of this ratio when delta t tends to 0 অৰ্থাৎ এইটো আমাৰ যিটো এভাৰেজ ভেলচিটি আছিলে এভাৰেজ ভেলচিটিটোকে যদি আমি উলিয়াওঁ ডেল্টা টিটোক যিমান সম্ভৱ সিমান সৰু কৰি তেতিয়া আমি এই 2 ছেকেণ্ডটোত ভেলচিটিটো পাই যাম ভেলচিটি এট দ্য ইনষ্টেণ্ট ইন কুৱেশ্যন আমি উলিয়াব পাৰিম এইটো হ'ল এভাৰেজ ভেলচিটি আৰু এইটো হ'ল এভাৰেজ ভেলচিটি this is the instantaneous velocity because we made the time interval as narrow as possible সেইকাৰণে এইটো কোৱা হয় instantaneous velocity আৰু এইটো আমি এই ধৰণেৰে লিখোঁ limit of delta x মানে এই ৰেচিঅ'টোৰ যিটো লিমিটিং ভেলু when delta t tends to 0 this is written as dx dt আৰু ইয়াৰ এটা নাম আছে তোমালোকে লিখি ৰাখিবা this is called differential coefficient of x with respect to time differential coefficient of x with respect to time বা আৰু এটা নাম আছে derivative of x with respect to time with respect to time এতিয়া ছবিটোৰ পৰা যদি আমি এইটো উলিয়াওঁ ডেল্টা টিটোক যিমানে সৰু কৰি কৰি আনি আছোঁ সিমানে এই PQ ৰেখাডাল ছুটি হৈ হৈ আহি থাকিব এইখিনিতে তোমালোকক আৰু এটা কথা কৈ লওঁ এই ডেল্টা এক্স বাই ডেল্টা টি যদি আমি কৰোঁ তেতিয়াহ'লে এই যিটো right angle triangle ইয়াতে ফৰ্ম হ'ল a right angle triangle is formed by joining the points P and Q delta x by delta t this will give the tangent of the angle theta this is tan theta very average velocity to আমি এনেকৈ tan theta উলিয়াই পেলাই পাওঁ এতিয়া টাইম ইণ্টাৰভেলটো যিমানে আমি ছুটি কৰি কৰি আনি থাকোঁ তেতিয়া কি হ'ব PQ ৰেখাডাল ছুটি হৈ হৈ আহি থাকিব বেলেগকৈ যদি আঁকো চাবা ইয়াতে আঁকিলে জাজ হৈ যাব সেইকাৰণে প্ৰথমতে আছিলে PQ ৰেখাডাল এনেকুৱা এতিয়া এই সময়ৰ ব্যৱধানটোক যিমানে আমি সৰু কৰি কৰি আনি থাকিম PQ ৰেখাডাল সিমানে সৰু হৈ গৈ গৈ থাকিব আৰু এটা সময়ত কি হ'ব ইয়াৰ শেষ পৰিণতিটো হ'ব এই ৰেখাডাল এই কাৰ্ভটোৰ পৰা বাহিৰ ওলাই আহিব আৰু ইট উইল টাচ অনলি এট ওৱান পইণ্ট কাৰ্ভটোৰ মাত্ৰ এটা বিন্দুতেই স্পৰ্শ কৰি থাকিব আৰু তেতিয়া ইট বিকামছ এ টেঞ্জেণ্ট টু দ্য কাৰ্ভ corresponding to this time instant t এনেকুৱা হৈ যাব এনেকুৱা ধৰণৰ হৈ যাব তাৰমানে it becomes a tangent ইয়াৰ শেষ পৰিণতিটো হ'ব it becomes a tangent to the curve at the given instant of time t 2 seconds এতিয়া এই টেঞ্জেণ্টটোৱে টাইম এক্সিছৰ লগত যিটো এংগল কৰিলে এইটো যেনিবা বিটা এংগল কৰিলে এই বিটাৰ যদি আমি টেঞ্জেণ্ট লওঁ
tan beta. আগতে যেনেকৈ tan theta ৰ পৰা আমি এভাৰেজ ভেল'চিটি উলিয়াইছিলোঁ, এতিয়া tan beta ৰ পৰা আমি ইনষ্টেণ্টেনিয়াছ ভেল'চিটি পাম। কিহৰ কাৰণে? বিকজ beta is the angle made by the tangent. Tangentটো আমি ক'ৰ পৰা পালোঁ? By making the time interval as small as possible. গতিকে tan beta will give the instantaneous velocity at 2 seconds, while tan theta will give the average velocity during the time interval. So মই কি কৈছোঁ মোৰ ষ্টেটমেণ্টটো চাব। During the time interval, average ক'লে during the time interval, আৰু instantaneous ক'লে at the instant of time, 2 seconds, at 2 seconds. So tan beta will give the velocity of the body 2 seconds after it starts the journey. So this is instantaneous velocity. So look at the difference. Instantaneous velocity. আৰু এইটোকে আমি উলিয়াইছিলোঁ এই কামটো কৰি ডেল্টা এক্স বাই ডেল্টা টি, এই ৰেচিঅ'টোৰ ভেলুটো যেতিয়া আমি উলিয়াওঁ বাই মেকিং ডেল্টা টি এজ স্মল এজ পচিবল, দিছ ইজ ইকুৱেল টু dx dt. গতিকে tan beta is instantaneous velocity, this is this and this is this. This is what differential coefficient of x with respect to time, but derivative of x with respect to time. এতিয়া so x আৰু t ৰ মাজত ৰিলেশ্যনশ্বিপটো যদি মেথমেটিকেলি আমাক দিয়া থাকে তেতিয়াহ'লে এইটো আমি পটককৈ উলিয়াব পাৰোঁ ইউজিং চাম ফৰ্মুলি। এই ফৰ্মুলিবিলাক দি দিম এতিয়া মই, যাতে তোমালোকক এক্সটো যদি দিয়া থাকে ইন টাৰ্মছ অফ টি, তোমালোকে পটককৈ যাতে ভেল'চিটিটো উলিয়াব পাৰা। এই ফৰ্মুলাবিলাক হাউ দে কাম, হাউ দে ফ'ল', এইবিলাক তোমালোকে কেলকুলেশ্যন পাবা গণিতৰ ক্লাছত। এতিয়া জাষ্ট তোমালোকে মুখস্থ ৰাখিবা, ফিজিক্সত তাৰ কেইটামান ব্যৱহাৰ হ'ব, কেইটামানহে মাত্ৰ লাগিব। তুমি লিখি ৰাখিবা এনেকৈ বহীখনৰ কাষত, ফৰ্মুলি ফৰ ডিফাৰেঞ্চিয়েশ্যন। Formulae for differentiation. প্ৰথমটো যেনিবা ddx of a c stands for constant ddx of c. এতিয়া c2 যিহেতু এটা কনষ্টেণ্ট, ইয়াৰ কোনো ভেৰিয়েশ্যন নাই, ইয়াৰ কোনো সালসলনি নাই, গতিকে ডিফাৰেঞ্চিয়েশ্যন ইজ 0. ddx of a constant is 0, এইটো এনেকৈ মনত ৰাখিবা যে ddx of a constant is 0. Why? Because a constant does not change at all, গতিকে rate of change will be 0. ddx of cx, ddx of cx, this is product of a constant and x. এনেকৈ বিলাকত আমি কি কৰোঁ, c2 যিহেতু constant হয়, we take c outside of differentiation. ddx of x, this is c, ddx of x is 1, this is equal to 1. ddx of x to the power n. N is a rational power, ddx of x to the power n. This is equal to nx
n minus 1. Ako, this is second, this is third, this is fourth. ddx of say u plus v. Yes, u or v দুইটা x or উপৰত dependent হয়. u and v both are dependent on x. এই ভেৰিয়েবল দুটাৰ এডিশনটো আমি কেনে ডিফাৰেন্সিয়েট কৰিম? দুইটাৰ বেলেগে বেলেগে প্ৰথমতে u ডিফাৰেন্সিয়েচন কৰিম du dx plus dv dx. আকৌ যেতিয়া প্ৰডাক্টৰ যেতিয়া উলিয়াবলগীয়া হ'ব dx of u into v এটা আমি কেনেকৈ কৰোঁ? প্ৰথমতে we keep u as it is, differentiate v. So u dv dx plus v du dx. আজিৰ কাৰণে তোমালোকে এইকেইটাই লিখি ল'বা, এইকেইটা মুখ আৰু যেতিয়া যিটো দৰকাৰ হ'ব সেইটো মই দি দিম. এই বস্তুখিনি তোমালোকে লিখি ৰাখিবা আৰু বুজিবলৈ চেষ্টা কৰিব what comes from what. প্ৰথমতে চাবা এইটো উলিয়াই পেলাই আমি এভাৰেজ ভেলোচিটি উলিয়াম. It corresponds to tangent of the angle. এই যিটো ত্ৰিভুজ পাইছিলোঁ তাৰ যিটো থিটা এংগল পাওঁ tan theta, this gives the average velocity. আৰু এইটো পাইছোঁ জিঅমেট্ৰিকেলি PQ ৰেখাডাল সৰু হৈ আহি থাকিব as we make delta t as small as possible, আৰু ultimately it becomes a tangent to the curve. Tangent ক'ত হয়? At the instant required. সেই মুহূৰ্তটো যিটো মুহূৰ্তত আমাক ভেলোচিটিটো লাগে তাতে এটা টেঞ্জেণ্ট হয়. টেঞ্জেণ্টটোৱে টাইম এক্সিছৰ ধনাত্মক দিশৰ লগত বিটা এংগল কৰিছে. চ' tan বিটা দিছ গিভছ দ্য ইনষ্টেণ্টেনিয়াছ ভেলোচিটি. আৰু ইনষ্টেণ্টটো আমি কেনেকৈ পাওঁ? বাই মেকিং ডেল্টা টি এজ স্মল এজ পচিবল. আৰু এইটোকে আমি লিখোঁ এনেকৈ ডিফাৰেঞ্চিয়েশ্যন অফ এক্স উইথ ৰেচপেক্ট টু টাইম. এতিয়া তোমালোকক যদি এক্সৰ দুটামান উদাহৰণ দেখাম এতিয়া. এনেকুৱা ধৰণৰ যিবিলাক তোমালোকে স্কুলত কৰিছিলা, ধৰা y এইফালে x মূল বিন্দু y ইকুৱেল টু mx প্লাছ c. এই ৰেখাটো কেনেকুৱা হয়? এই ৰেখাটো এনেকুৱা হয়. দিছ ইজ c, দ্য ইণ্টাৰচেপ্ট. এইটো যদি নাথাকে ধৰা mx y equal to mx, এইটো ৰেখাটো এনেকুৱা হয়. কিন্তু যদি ৰেখাটো এনেকুৱা হয় বা এনেকুৱা হয়, যদি কাৰ্ভ হয় তেতিয়াহ'লে এক্সৰ পাৱাৰটো একতকৈ বেছি হয়. x স্কুৱেৰ বা x কিউব এনেকুৱা ধৰণৰ হয়. এতিয়া আমাৰ যিটো আছিলে সেইটো হ'ল এইফালে টাইম, এইফালে হ'ল x, টাইম x. এতিয়া xটো ধৰা এনেকুৱা হ'ল ফ'ৰ প্লাছ যেনিবা 4 plus 60. 4 plus 60 ৰ কাৰণে ৰেখাটো তোমালোকে জানা যে t যেহেতু পাৱাৰটো 1 আছে, so it is a straight line. আৰু পজিশ্যন টাইম যেতিয়া straight line হয় তেতিয়া আমি কি গম পাওঁ? মোচন ইজ ইউনিফৰ্ম. ইয়াত এতিয়া চাবা dx dt যদি উলিয়াওঁ এতিয়া প্ৰথমতে হ'ব ddt of 4 is 0 plus ddt of 60
this is 6 to বাহিৰলৈ ওলাই আহিব এইটো যেনে আমি কৰিছিলোঁ কনষ্টেণ্ট to বাহিৰলৈ উলিয়াই আনিছোঁ 6 to বাহিৰলৈ উলিয়াই আনিছোঁ ddt of t this is equal to 6 so dx dt which is the instantaneous velocity or velocity it will be 6 velocity 6 মানে কি it is 6 is a constant 6 is a constant the body is moving uniformly. So this equation represents a uniform motion. And here we have a straight line palm. A straight line occurring velocity constant, but velocity constant pale graph to straight hobo. Into zodi to n equal whole hora 4 plus 6t square whole anyway. 4 plus 6t square is the high. তেতিয়া ডিফাৰেন্সিয়েট কৰিলে কি পাম চাবা dx dt প্ৰথমতে চাৰি ডিফাৰেন্সিয়েট কৰিলে দিলে 0 হ'ব এটো equation মতে এটো ফর্মুলা মতে প্রথমটো হ'ব 0 ddt of 4 is 0 এটোৰ মতে because 4 is a constant plus 6 to বাহিৰলৈ উলিয়াই আনিছো এটো যেনেকৈ c to বাহিৰলৈ উলিয়াই আনিছো 6 to এবাৰ বাহিৰলৈ উলিয়াই আনিছো তাৰপিছত ddt of t square this is equal to 6 ddt of t square to এতিয়া এটোৰ নিচিনা হৈ গ'ল dx of x to the power n dx of x to the power n যেনেকৈ dt of t to the power 2 গতিকে এটো কি হ'ব এতিয়া এনৰ জায়গাত এতিয়া 2 আছে এটো হৈ যাব 2 into 2 minus 1 তাৰমানে 12t এটো হৈ গ'ল velocity it is about t is a variable t ৰ মান বেলেগ বেলেগ বহুৱালে v ৰ মান বেলেগ বেলেগ ওলাব t ৰ মান যদি এক বহুৱাও velocity হ'ব এই কোৱেশ্যনটো তেতিয়া তোমাক দি দিব পাৰে যে বস্তুটোৰ find the velocity at 0 second 2 second 10 second এই কিটা মুহূৰ্তত বস্তুটোৰ velocity উলিয়াবলৈ দিব পাৰে তেতিয়া কি জায়গাত আমি শূন্য বহালে কি হ'ব 12 into 0 is 0 অৰ্থাৎ বস্তুটোৰ আৰম্ভণিতে ৰৈ আছে 2 সেকেন্ড পিছতৰ velocity কি হ'ব কিমান হ'ব 12 পূৰণ 2 2 বাৰ 24 মানে 24 মিটাৰ per second velocity of the body after 2 seconds 10 সেকেন্ডৰ পিছত কিমান হ'ব 12 পূৰণ 10 মানে 120 মিটাৰ per second গতিকে আমাক যেতিয়াই দৰকাৰ হয় তেতিয়াই আমি velocity উলিয়াব পাৰো এইটো dx dt উলিয়াই ইয়াৰ কাৰণে গ্ৰাফটো কেনেকুৱা হ'ব নিশ্চয় straight line নহয় because t has a power equal to 2 t power 2 যেতিয়া একতকৈ বেছি হ'ব তেতিয়া এটো কাৰ্ভ লাইন হ'ব এনেকুৱা ধৰণৰ হ'ব বা এনেকুৱা ধৰণৰ হ'ব গতিকে বেলেগ বেলেগ মুহূৰ্তত আমি velocity উলিয়াব পাৰো যেতিয়া আমাক x আৰু t ৰ মাজৰ গাণিতিক সম্পৰ্কটো এনেকৈ দিয়া থাকে you differentiate x with respect to time এটো ওলালে it is our velocity যেতিয়া সলনি হয় the velocity it will either increase or decrease when the velocity increases we say it is accelerating the body is accelerating গাড়ীখনৰ যেনেকৈ accelerator to যেতিয়া হেঁচি দিওঁ তেতিয়া speed up কৰে velocity বাঢ়ে যেতিয়া ব্ৰেক মৰা হয় ব্ৰেক প্যাডটো যেতিয়া হেঁচি দিয়া হয় তেতিয়াহ'লে কি হয় গাড়ীখন slow হৈ যায় this is called retardation or negative acceleration গতিকে velocity যেতিয়া কমা বঢ়া হয় তেতিয়া
আৰু velocity যেতিয়া constant থাকে when the velocity remains constant এই তোমালোকক মই দিছিলোঁ কুৱেশ্যন 1 নম্বৰ নে 2 নম্বৰতে আছিলে টাইম velocity আৰু তোমালোকৰ হৈছে বেছিভাগৰে হৈছে velocity যেতিয়া নাবাঢ়েও নকমেও তেতিয়া গ্ৰাফটো হয় এনেকুৱা এই তোমালোকৰ হৈছে যেতিয়া velocity কমা বঢ়া হয় তেতিয়া গ্ৰাফটো এনেকুৱা হ'ব বা এনেকুৱা হ'ব এনেকুৱা ধৰণৰ হ'ব বা এনেকুৱা হ'ব এনেকুৱা হ'ব এনেকুৱা ধৰণৰ হ'ব যেতিয়া straight line হয় তেতিয়া the case is quite simple straight line হলে কি হ'ব আমি এনেকুৱা ধৰণৰ ইকুৱেশ্যন পাম v equal to say 5t যেনিবা plus 4 এনেকুৱা ইকুৱেশ্যন পাম dv dt যদি উলিয়াও এইটো ইকুৱেশ্যনৰ পৰা যদি dv dt উলিয়াও dv dt মানে dx dt কি বুজাইছিলে dx dt কি বুজাইছিলে dx dt বুজাইছিলে যে how x changes per second dx dt আহে from delta x by delta t delta x by delta t এইটোৱেই হ'ল মূল কথা delta x by delta t এইটোৱেই হ'ল fundamental ratio to delta x by delta t it means what change of delta x per second per unit time অর্থাৎ how x changes every second বা rate of change of x আৰু delta x ৰ পৰাই delta dx dt আহিছে অৰ্থ একেই rate of change of x with respect to time এইটোৱে বুজাব rate of change of velocity with respect to time rate of change of velocity with respect to time is nothing but acceleration dv dt করলে কি হ'ব dt of 5t plus dt of 4 is 0 5 to 8 or is like আমি বাহিৰলৈ লৈ আনিম 5 তাৰপিছত হ'ব dt of t 8 or নিচিনা 1 গতিকে উত্তৰটো হ'ব 5 dv dt মানে হ'ল acceleration আমি কি পালো 5 পালো 5 is a constant তাৰ মানে we have got a single value of acceleration তাৰ মানে the body is moving with a constant acceleration which is equal to 5 meter per second square 5 meters per second square গতিকে velocity time গ্ৰাফটো যেতিয়া straight line হয় we get a single মানে one and only one value of acceleration যদি গ্ৰাফটো এনেকুৱা ধৰণৰ হয় এনেকুৱা হয় বা এনেকুৱা হয় এনেকুৱা ধৰণৰ হয় তেতিয়া এনেকুৱা আমি constant নাপাওঁ তাৰমানে acceleration will be different at different times eta x equal to 8 plus 12 x plus 12 t square এই বস্তুটোৰ velocity উলিয়াব লাগে velocity at t equal to 0 t equal to 2 t equal to 10 seconds velocity উলিয়াব লাগে আৰু বস্তুটোৰ acceleration উলিয়াব লাগে এইটো কাৰণে কি কৰি আমি এই ফৰ্মুলা ইউজ কৰি dx dt উলিয়াও dx dt উলিয়ালে কি হ'ব dx dt উলিয়ালে প্ৰথমটো হ'ব 8 ৰ ডিফাৰেন্সিয়েচন 0 তাৰপিছত dt of 12 t square 12 dt of t square is twice t তাৰ মানে 24t এতিয়া
এইটো মুহূৰ্তত when t equal to 0 velocity হ'ব dxdt কি বুজায় velocity this is velocity হ'ব এইটো মুহূৰ্তত velocity হ'ব 12 into 0 means sorry 24 into 0 it will 0 2 second পাছত 2 second পিছতৰ velocity হ'ব 24 into 2 তাৰমানে 48 meter per second 10 second পিছত 24 into 10 মানে 240 meter per second গতিকে বেলেগ বেলেগ মুহূৰ্তত আমি velocityবোৰ এই ধৰণে উলিয়াব পাৰোঁ এইটো হ'ল velocity আকৌ ইয়াক যদি ডিফাৰেন্সিয়েট কৰোঁ dv dt যদি কৰোঁ dv dt কৰিলে dt of 24t this is equal to 24 so an acceleration of 24 meter per second square গতি এই ধৰণে ডিফাৰেন্সিয়েচনৰ সহায়ত আমি ভেলোচিটি উলিয়াব পাৰোঁ এক্সেলাৰেশ্যন উলিয়াব পাৰোঁ এনেকুৱা ধৰণৰ সৰু সৰু দুটামান অংক মই নেক্সট টাইম দিম খালি আজি কৰা বস্তুখিনি আকৌ আজিয়ে চাবা নহ'লে পাহৰি যাবা ঠিক আছে থেংক ইউ